ৱেলকাম এভৰিৱান, মাই নেম এপ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। এতিয়ালৈকে মই আপলোড কৰা ভিডিঅ'সমূহত তোমালোকৰ যি ৰেছপঞ্চ সেয়া পাই সঁচাকৈ মই আনন্দিত হৈছোঁ, আৰু সেইকাৰণে মই আজি আকৌ এটা নতুন ভিডিঅ'লৈ তোমালোকৰ মাজলৈ আহিছোঁ। আজিৰ ভিডিঅ'টোৰ থাম্বনেইলটো দেখি তোমালোকে হয়তো গম পাইছাই যে আজিৰ ভিডিঅ'ত আমি কি ডিছকাছ কৰিব বিচাৰিছোঁ। আজিৰ ভিডিঅ'ত আমি ডিছকাছ কৰিব বিচাৰিছোঁ তোমালোকৰ কাৰেণ্ট এফেয়াৰ্ছ পৰ্চনৰ বিষয়ে আমি ডিছকাছ কৰিম। কাৰেণ্ট এফেয়াৰ্ছখিনি আমি ক'ৰ পৰা পঢ়িব লাগিব, কেনেকৈ পঢ়িব লাগিব, কাৰণ কাৰেণ্ট এফেয়াৰ্ছ বুলি কোৱাৰ লগে লগে কোনখিনি বস্তু পৰে, নতুবা এখন নিউজ পেপাৰৰ সকলো বস্তু পঢ়িব লাগিব নেকি, তাক লৈ ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হয়। গতিকে আজিৰ ভিডিঅ'টো APSC হওক, SSC হওক, নতুবা আসাম পুলিচৰ SI, ABUB সকলো পৰীক্ষাৰ্থীৰ কাৰণে গুৰুত্বপূৰ্ণ হ'ব। এতিয়াও যদি তোমালোকে মাইণ্ড মেপ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেন্তে ছাবস্ক্ৰাইব কৰি ল'বলৈ মই ৰিকুৱেষ্ট কৰিছোঁ, কাৰণ এনেকুৱা ধৰণৰ কিছুমান ইম্পৰ্টেণ্ট ভিডিঅ' লৈ মই তোমালোকৰ মাজলৈ ভৱিষ্যৎ সময়তো ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। গতিকে আহা, ভিডিঅ'টো আজি আৰম্ভ কৰোঁ। মই ইতিমধ্যে মোৰ যিটো প্ৰথম ভিডিঅ', সেই ভিডিঅ'টোত মই আসাম পুলিচৰ SI এক্সামৰ যিখন চিলেবাছ, সেই চিলেবাছখনৰ বিষয়ে ডিছকাছ কৰিছোঁ। যদি তোমালোকে ভিডিঅ'টো চোৱা নাই, তেন্তে মই ভিডিঅ'টোৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম, তোমালোকে ভিডিঅ'টো এবাৰ চাই ল'বা। যিটো ভিডিঅ'ত মই গোটেই চিলেবাছখনৰ বিষয়ে এটা ডেছক্ৰিপটিভভাৱে মই গোটেই আলোচনা কৰিবলৈ চেষ্টা কৰিছোঁ, প্ৰত্যেকটো বিষয়ে মই বুজাই দিবলৈ চেষ্টা কৰিছোঁ। আৰু সেই চিলেবাছখনৰ এটা পৰ্চন আছে, যিটো পৰ্চনৰ নাম হ'ল জেনেৰেল নলেজ, অৰ্থাৎ সাধাৰণ জ্ঞান, যিটো তোমালোকে হয়তো দেখা পাইছা, নতুবা মোৰ ভিডিঅ'টো চোৱাসকলেও হয়তো জানা। যদি ভিডিঅ'টোও চোৱা নাই, তেন্তে তোমালোকে চিলেবাছখনৰ এই বস্তুটো দেখা পাইছা, সাধাৰণ জ্ঞানৰ এটা পৰ্চন আছে। আৰু সাধাৰণ জ্ঞান বুলি কোৱাৰ লগে লগে তাত কোনখিনি টপিক অন্তৰ্ভুক্ত কৰা হৈছে, হিষ্ট্ৰী অৰ্থাৎ ইতিহাস, জিঅ'গ্ৰাফী, ভূগোল, ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট অফ আসাম এণ্ড ইণ্ডিয়া। ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট মানে সামাজিক আৰু অৰ্থনৈতিক পৰিঘটনা, যিখিনি বৰ্তমান সময়ত হৈ আছে, সামাজিক আৰু অৰ্থনৈতিক যিখিনি পৰিঘটনা বৰ্তমান সময়ত হৈ আছে তাৰ বিষয়ে কোৱেশ্যন আহিব। নলেজ অফ কাৰেণ্ট ইভেণ্ট, কাৰেণ্ট ইভেণ্ট মানে বৰ্তমান সময়ত যিখিনি ঘটনা পৰিঘটনা হৈ আছে, কি লেভেলত, নেশ্যনেল ৰাষ্ট্ৰীয় পৰ্যায়ত আৰু ইণ্টাৰনেশ্যনেল ইম্পৰ্টেঞ্চ অৰ্থাৎ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত যিখিনি গুৰুত্বপূৰ্ণ ঘটনা পৰিঘটনা হৈ আছে। তাৰোপৰি আমি জানিব লাগিব মডাৰ্ণ হিষ্ট্ৰী, আমি জানিব লাগিব ইণ্ডিয়ান কালচাৰ, আমি জানিব লাগিব ইণ্ডিয়ান ইকনমি অৰ্থাৎ অৰ্থনীতি বিজ্ঞানৰ বিষয়ে জানিব লাগিব, জিঅ'গ্ৰাফী অফ ইণ্ডিয়া জানিব লাগিব, ভূগোল, জেনেৰেল ছায়েন্স, জেনেৰেল ছায়েন্সৰ বিষয়ে মই ভৱিষ্যত সময়ত এটা ভিডিঅ' বনাম, যে বহুতো আৰ্টছ নতুবা কমাৰ্চৰ ষ্টুডেণ্ট থাকে, তেওঁলোকে জেনেৰেল ছায়েন্সৰ কাৰণে কোনখিনি কিতাপ পঢ়িলে লাভ হ'ব সেই বিষয়ে মোক কুৱেশ্যন সুধিছে, তাৰ বিষয়ে মই ভিডিঅ' বনাম। আৰু আজি যিটো পৰ্চন আমি ডিছকাছ কৰিব গৈ আছোঁ, সেই পৰ্চনটো হৈছে কাৰেণ্ট এফেয়াৰ্ছ, যিটো আটাইতকৈ মই ইম্পৰ্টেণ্ট পৰ্চন বুলি ভাবোঁ যিকোনো এটা এক্সামৰ কাৰণে, সেয়া লাগিলে SSC হওক, সেয়া লাগিলে UPSC, APSC নতুবা আসাম পুলিচৰ এক্সামেই নহওক কিয়, আটাইতকৈ ইম্পৰ্টেণ্ট পৰ্চন বুলি মই ভাবোঁ। কিন্তু আটাইতকৈ ইম্পৰ্টেণ্ট পৰ্চন হ'লেও ছাত্ৰ ছাত্ৰীসকলে এই বিষয়টোত খুব বেছি সময় স্পেণ্ড কৰাটো মই নিবিচাৰোঁ, তাৰ বিষয়ে তাৰ বাদেও তোমালোকৰ ইণ্ডিয়ান পলিটি আহিব, আৰু ইণ্ডিয়ান পলিটিৰ ওপৰত মই ইতিমধ্যে দুটা ভিডিঅ' বনাইছোঁ, আৰু ভৱিষ্যত সময়তো ভিডিঅ' বনাম, ইতিমধ্যে দুটা ভিডিঅ' বনাইছোঁ, সেই দুটা ভিডিঅ'ৰ লিংক মই ডেছক্ৰিপশ্যনত দিম, তোমালোকে চাই ল'বা। গতিকে এই কাৰেণ্ট এফেয়াৰ্ছৰ বিষয়ে এতিয়া মই ডিছকাছ কৰিব বিচাৰিছোঁ। এতিয়া কাৰেণ্ট এফেয়াৰ্ছৰ বিষয়ে ডিছকাছ কৰাৰ আগতে তোমালোকক এটা কথা জনাই ল'ব বিচাৰিছোঁ, যে বহুতে সোধে যে কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে কি পঢ়িব লাগিব, কোনখন নিউজ পেপাৰ। এতিয়া কথাটো হ'ল যে মই কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে মই ব্যক্তিগতভাৱে তোমালোকৰ কাৰণে যিখিনি কাৰেণ্ট এফেয়াৰ্ছ প্ৰস্তুত কৰিছোঁ, সেয়া মই দ্য হিন্দু কাকতখনৰ পৰা প্ৰস্তুত কৰিছোঁ, দ্য হিন্দু নিউজ পেপাৰ প্লাছ ইণ্ডিয়ান এক্সপ্ৰেছ, দ্য ইণ্ডিয়ান এক্সপ্ৰেছ নামৰ যিখন নিউজ পেপাৰ, এই দুখন কাকতৰ পৰা মই তোমালোকৰ কাৰণে এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ, কিয়নো মোৰ এই কাকত দুখনৰ ছাবস্ক্ৰিপশ্যন আছে, অনলাইন ছাবস্ক্ৰিপশ্যন প্লেন আছে, মই কাকত দুখন ক্ৰয় কৰোঁ আৰু এই কাকত দুখনৰ পৰাই মই ভিডিঅ'কেইটা প্ৰস্তুত কৰিছোঁ। গতিকে ইয়াৰ বাদেও যে এই দুখন কাকতেদি ল'ব লাগিব তেনেকুৱা কোনো কথা নাই, ট্ৰিবিউন, আমাৰ অসমৰ ট্ৰিবিউন কাকতখনো ভাল, সেই কাকতখনো ল'ব পাৰি, নতুবা যিকোনো এখন অসমীয়া কাকত ল'লোঁ কোনো ডাঙৰ কথা নহয়। আৰু তাৰ উপৰি আজিৰ তাৰিখত কাৰেণ্ট এফেয়াৰ্ছ পৰ্চনৰ কাৰণে খুব বেছি চিন্তা কৰিব লগা কিবা বিষয় হয় বুলি মই নাভাবোঁ, কাৰণ আজিৰ তাৰিখত বহুত ৱেব পৰ্টেলত প্ৰায়খিনি খবৰ ইকনমিক্সৰে হওক, জিঅ'গ্ৰাফীৰে হওক, পলিটিৰে হওক, প্ৰায়খিনি খবৰ পোৱাই যায়। কিন্তু কথাটো হ'ল আমি সেই নিউজখিনি কেনেকৈ গ্ৰহণ কৰিম, সেই নিউজখিনি আমি কেনেকৈ পঢ়িম, সেইটো আটাইতকৈ এটা ডাঙৰ কথা। এতিয়া যদি মই যদি চাবলৈ যাওঁ, তেন্তে আজিৰ পৰা কেইদিনমান আগত অসমত এখন নতুনকৈ ডিষ্ট্ৰিক্ট ঘোষণা কৰা হৈছে, নতুনকৈ এখন জিলা ঘোষণা কৰা হৈছে, আৰু সেই নতুন জিলাখনৰ নাম হয়তো তোমালোকে গম পাইছা, যিকোনো পৰীক্ষাৰ প্ৰিপেৰেশ্যন কৰি থকাসকলে, তামোলপুৰ, তামোলপুৰ নামৰ এখন তামোলপুৰ নামৰ এখন জিলা ঘোষণা কৰা হৈছে। এতিয়া কথাটো হ'ল এই তামোলপুৰ নামৰ জিলাখন ঘোষণা কৰা হৈছে, এই টপিকটোৰ ওপৰতো যদি মই কাৰেণ্ট এফেয়াৰ্ছৰ এটা ভিডিঅ' বনাবলৈ যাওঁ, তেন্তে তোমালোকৰ খুব বেছি লাভ নহ'ব, কাৰণ এই কথাটো যিকোনো এটা অসমৰ যিকোনো এটা নিউজ পৰ্টেল, জি প্লাছেই হওক, যিকোনো এটা নিউজ পৰ্টেলত যদি তোমালোকে চোৱা, তেন্তে এই বিষয়ে তোমালোকে গম পাবা, ধৰক ফেচবুকতো হয়তো তোমালোকে গম পাইছা, এনি প্লেটফৰ্মত তোমালোকে এই কথাটো গম পাবা। কিন্তু কথাটো হ'ল যে আমি কোনখিনি কাৰেণ্ট এফেয়াৰ্ছত গুৰুত্ব দিব লাগিব। এতিয়া
যোৱা সপ্তাহটো মই দ্য হিন্দু আৰু দ্য আছাম ট্ৰিবিউনে হওক দ্য ইণ্ডিয়ান এক্সপ্ৰেছেই হওক এই বাতৰি কাকতখিনি পঢ়ি পেলাই এটা আটাইতকৈ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ বিচাৰি আনিছোঁ তোমালোকৰ মাজলৈ। সেই কাৰেণ্ট এফেয়াৰ্ছটো হৈছে টাইগাৰ চেঞ্চাছ। যেনেকৈ মানুহৰ চেঞ্চাছ হয় আমাৰ 2011 চনত হৈছিল, যিটো 2021 চনত হ'ব লাগিছিল সেইটো নহ'লে কৰোণাৰ কাৰণে। চেঞ্চাছ মানে কি জানো আমি? গণনা। চেঞ্চাছ মানে হ'ল গণনা। টাইগাৰ চেঞ্চাছ মানে কি? বাঘৰ গণনা। যেনেকৈ মানুহৰ চেঞ্চাছ কৰে যাক আমি কওঁ জনগণনা, মানুহৰ গণনা কৰা, যিটো 10 বছৰৰ মূৰে মূৰে কৰা হয় জনগণনা, সেইটো জানা। তেনেকৈ বাঘৰ চেঞ্চাছটো কোৱা হয় বাঘ গণনা। সেই বাঘ গণনাটো যোৱা এসপ্তাহ ধৰি নিউজত আছে, বাতৰি কাকততো এই বিষয়ে আৰ্টিকল প্ৰকাশ পাইছে। গতিকে মই ভাবোঁ যে এই টপিকটো ইম্পৰ্টেণ্ট, এই টপিকটো কাৰেণ্ট এফেয়াৰ্ছৰ ফালৰ পৰাও ইম্পৰ্টেণ্ট, জিঅ'গ্ৰাফিৰ ফালৰ পৰাও ইম্পৰ্টেণ্ট, নতুবা এনভাইৰমেণ্টৰ ফালৰ পৰাও ইম্পৰ্টেণ্ট। গতিকে এই টপিকটোৰ পৰা মই যিমানখিনি ইম্পৰ্টেণ্ট বস্তু পাওঁ সেই গোটেইখিনি উলিয়াই পেলাই মই পইণ্ট এটা কাৰি দিছোঁ, তোমালোকে এইখন এখন স্ক্ৰীনশ্বটো মাৰি ল'ব পাৰা আৰু মই এতিয়া এই বস্তুবোৰ বুজাবলৈ চেষ্টা কৰিম তোমালোকক। ইয়াৰ মই যিটো প্ৰথম পইণ্ট লিখি উলিয়াইছোঁ সেইটো কৈছে যে ফাৰ্ষ্ট টাইগাৰ চেঞ্চাছ ইন 2006, অৰ্থাৎ ভাৰতবৰ্ষত প্ৰথমবাৰৰ কাৰণে বাঘৰ গণনা কোন চনত কৰা হৈছিল? ভাৰতবৰ্ষত প্ৰথমবাৰৰ কাৰণে বাঘৰ গণনা কৰা হৈছিল 2006 চনত। ইট ইজ ডান ওৱান্স ইন ফ'ৰ ইয়েৰ, অৰ্থাৎ 4 বছৰৰ মূৰে মূৰে কৰা হয়, প্ৰত্যেক 4 বছৰৰ মূৰে মূৰে। অৰ্থাৎ চেঞ্চাছখিনি কেতিয়া হৈছিল তোমালোকে চোৱা, যিহেতু প্ৰথমবাৰ হৈছিল 2006 চনত, তাৰপিছত হৈছিল 2010 চনত, তাৰপিছত হৈছিল 2014 চনত, তাৰপিছত হৈছিল 2018 চনত, আৰু এতিয়া 2022 চনত সেই চেঞ্চাছটো হ'বলৈ গৈ আছে, ইতিমধ্যে বহুকেইখন ৰাজ্যত হৈ আছে। সেইকাৰণে বস্তুটো নিউজত আছে। নিউজত কিয় আছে? কাৰেণ্ট এফেয়াৰ্ছ বুলি কিয় কৈছোঁ? কাৰেণ্ট মানে কি? যিটো বৰ্তমান সময়ত হৈ আছে, অৰ্থাৎ 2022 চন এতিয়া পঞ্চমবাৰৰ কাৰণে, এবাৰ, দুবাৰ, তিনিবাৰ, চাৰিবাৰ, পাঁচবাৰ, অৰ্থাৎ পঞ্চমবাৰৰ কাৰণে বাঘৰ গণনা 2022 চনত অনুষ্ঠিত হ'ব গৈ আছে। ইতিমধ্যে বহুকেইখন ৰাষ্ট্ৰীয় উদ্যানত, বহুকেইখন বাঘ প্ৰকল্পত ইয়াৰ কাম ইতিমধ্যে আৰম্ভ হৈছে। আৰু এইটো কোনে কৰে? হু কেৰিজ আউট দ্য টাইগাৰ চেঞ্চাছ, বাঘ গণনা কামটো কোনে কৰে? এইটো তোমালোকে মনত ৰাখিবা, ৱাইল্ড লাইফ ইনষ্টিটিউট অৱ ইণ্ডিয়া নামৰ যিখন ইনষ্টিটিউট আছে সেইখনে এই বাঘৰ গণনা কৰে। এতিয়া আমি জানিব লাগিব বাঘৰ বিষয়ে, যিহেতু আলোচনা কৰিছোঁ বাঘৰ বিষয়ে, যিহেতু নিউজ কাৰেণ্ট এফেয়াৰ্ছত আছে, কাৰেণ্ট ইভেণ্ট হৈ আছে, গতিকে আমি জানিব লাগিব যে গোটেই বিশ্বৰ ভিতৰত আটাইতকৈ সৰহ সংখ্যক বাঘ ক'ত পোৱা যায়? বিশ্বৰ আটাইতকৈ অধিক বাঘ পোৱা যায় ভাৰতবৰ্ষত, 70%। অৰ্থাৎ বিশ্বৰ যিমান বাঘ আছে তাৰ 70% টাইগাৰ পপুলেশ্যন ইন ইণ্ডিয়া। বিশ্বৰ সৰ্বমুঠ বাঘৰ 70% আছে আমাৰ ভাৰতবৰ্ষত, ইন ইণ্ডিয়া। আৰু সেই ইণ্ডিয়াৰ ভিতৰতো যদি চাবলৈ যাওঁ, তাৰ আটাইতকৈ বেছি বাঘ পোৱা যায় মধ্যপ্ৰদেশ ৰাজ্যখনত, মধ্যপ্ৰদেশত পোৱা যায়। আৰু আমি যদি নৰ্থ ইষ্টাৰ্ণ ষ্টেটকেইখনৰ কথা কওঁ, তেনে অসমত আটাইতকৈ বেছি বাঘ পোৱা যায়, অৰ্থাৎ উত্তৰ পূৰ্বাঞ্চলৰ যিকেইখন ৰাজ্য আছে, উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনৰ ভিতৰত অসমত আটাইতকৈ বেছিকৈ বাঘ পোৱা যায়। আৰু তাৰ নাম্বাৰটো হৈছে 190। এই 2018 চনৰ যিটো ৰিপৰ্ট আছিল, সেই 2018 চনৰ ৰিপৰ্টৰ মতে অসমত 190টা বাঘ পোৱা যায়। এতিয়া 2022 চনৰ আমাৰ অসমত এতিয়ালৈকে চেঞ্চাছ হোৱা নাই, হ'বলৈ গৈ আছে, হ'লে সেইটো তোমালোকে চাই ল'বা। কিন্তু 2018 চনৰ ৰিপৰ্টৰ মতে অসমত 190টা বাঘ আছে বৰ্তমান সময়ত। নিশ্চয়কৈ বাঢ়িব পাৰে, কমিবও পাৰে। তাৰপাছত আমি আৰু এটা কথা জানি লওঁ যে আসাম হেজ দ্য ছেকেণ্ড হায়েষ্ট এলিফেণ্ট, অৰ্থাৎ ভাৰতবৰ্ষৰ দ্বিতীয় বৃহত্তম হাতীৰ বসতিস্থল হৈছে অসম। আটাইতকৈ বেছি হাতী পোৱা যায় ভাৰতবৰ্ষৰ ভিতৰত, আটাইতকৈ হায়েষ্ট এলিফেণ্ট ক'ত পোৱা যায় তোমালোকে জানানে? এইবোৰ জানি থ'ব লাগিব, এইবোৰ কাৰেণ্ট এফেয়াৰ্ছৰ পৰ্চনৰ কুৱেশ্যন। হায়েষ্ট এলিফেণ্ট ক'ত পোৱা যায়? কৰ্ণাটকা, অৰ্থাৎ কৰ্ণাটকত ভাৰতবৰ্ষৰ আটাইতকৈ বেছি হাতী পোৱা যায়। আৰু ছেকেণ্ড, দ্বিতীয় বৃহত্তম ছেকেণ্ড এই ক্ষেত্ৰত কোন গম পোৱা নাই? আসাম। অসমত 5,700তকৈও অধিক হাতী পোৱা যায়। আৰু তৃতীয় স্থানত আছে এই ক্ষেত্ৰত কেৰেলা। যদি অসম এই ক্ষেত্ৰত দ্বিতীয় স্থানত আছে, গতিকে এনেকুৱা কোৱেশ্যন অহাৰ চান্স আছে। গতিকে কাৰেণ্ট এফেয়াৰ্ছ কেনেকৈ পঢ়িব লাগে এই ভিডিঅ'টো চোৱাৰ পিছত অলপমান হ'লেও তোমালোকে আভাস পালা চাগৈ। মই টাইগাৰ চেঞ্চাছ নতুবা বাঘ গণনা বিষয়টো কিয় বাছি ল'লোঁ, কাৰণ বাঘ গণনা বিষয়টো যোৱা 7টা দিনৰ নিউজ পেপাৰত মই আটাইতকৈ বেছিকৈ দেখা পাইছোঁ, নতুবা যিটো মই ইম্পৰ্টেঞ্চ বুলি ভাবোঁ। গতিকে বাঘ গণনা বিষয়টো মই আলোচনা কৰিলোঁ। কিন্তু তেনেকৈ যদি চাবলৈ যোৱা, নতুনকৈ এখন জিলা ঘোষণা কৰা হ'ল তামোলপুৰ, এই তেনেকৈ যদি প্ৰত্যেকটো বিষয়ৰ ওপৰত যদি মই এটা ভিডিঅ' বনাবলৈ যাওঁ, তেন্তে তোমালোকৰ সময় নষ্ট হ'ব, বেলেগ একো নহয়, তোমালোকৰ সময় নষ্ট হ'ব। গতিকে তোমালোকে জানিব লাগিব যে কোনটো নিউজ আটাইতকৈ বেছি ইম্পৰ্টেণ্ট, কোনটো নিউজ আমি পঢ়িব লাগিব,
যিবোৰ নিউজ তোমালোকে নিশ্চয়কৈ তোমালোকৰ ইনষ্টাগ্ৰাম আছে, ফেচবুক আছে, যিবোৰ নিউজ আমি তাত চালেও গম পাওঁ, ৱেব পৰ্টেলবিলাকত আজিকালি প্ৰায়খিনি খবৰ পোৱাই যায়, নতুবা নিউজ যদি পেপাৰ যদি কোনোবাই যদি পঢ়া তাৰ পৰা পোৱাই যায়। কিন্তু তোমালোকে জানিব লাগিব যে কোনটো বিষয়বস্তু পঢ়িলে তোমালোকৰ বেছি লাভান্বিত হ'বা, বেছিকৈ অহাৰ চান্স আছে। গতিকে আজি ভিডিঅ'টো গম পালা, মই অনাগত সময়ত ডেইলি কাৰেণ্ট এফেয়াৰ্ছ নহয়, মই ডেইলি কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত ভিডিঅ' নবনাওঁ। কাৰণ ডেইলি কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত ভিডিঅ' বনাব হ'লে কাৰেণ্ট এফেয়াৰ্ছ দৈনিক পঢ়াৰ প্ৰয়োজন আছে বুলি মই নাভাবোঁ। আই উইল নট মেক ইট, বাট মই প্ৰত্যেক সপ্তাহৰ যিখিনি আটাইতকৈ ইম্পৰ্টেণ্ট ঘটনা হৈ আছে তাৰ ওপৰত উইকলি কাৰেণ্ট এফেয়াৰ্ছ ভিডিঅ' মই বনাবলৈ চেষ্টা কৰিম। সাপ্তাহিক, প্ৰত্যেক সপ্তাহত এটা সপ্তাহত ছানডে'ৰ পৰা নেক্সট ছানডে'লৈকে যিমানখিনি ইম্পৰ্টেণ্ট ঘটনা পৰিঘটনা হৈছে তাৰ ওপৰত মই ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। এটা ভিডিঅ'ৰ মাজতে সেই গোটেই বস্তুবোৰ সোমোৱাই দিবলৈ চেষ্টা কৰিম। যেনেকৈ যোৱা সাতটা দিনৰ ভিতৰত মই আটাইতকৈ ইম্পৰ্টেণ্ট বস্তু দেখা পালোঁ টাইগাৰ চেঞ্চাছ, আৰু টাইগাৰ চেঞ্চাছৰ ওপৰত মই এটা ভিডিঅ' প্ৰস্তুত কৰিলোঁ। তোমালোকে এইখন এখন স্ক্ৰীনশ্বট মাৰি ল'ব পাৰা। গতিকে আজিলৈ ইমানেই। ভিডিঅ'টো ভাল পালে লাইক কৰিবা, ছাবস্ক্ৰাইব কৰিবা। ভৱিষ্যত সময়তো এনেকৈ ইম্পৰ্টেণ্ট তথ্য সমৃদ্ধ ভিডিঅ' তোমালোকৰ মাজলৈ আনিবলৈ চেষ্টা কৰিম। ধন্যবাদ।